শুনিছো 2024 ইংৰাজী 2024 বৰ্ষৰ আজি প্ৰথমটো দিন আৰু প্ৰথম দিন উপলক্ষে গোটেই বছৰটো সকলোৰে সুখ শান্তিৰে পৰিপৰক সমৃদ্ধিৰে পৰিপৰক তাৰে কামনৰে বাবা গণেশৰ আশীষ লবলৈ নাৰেঙ্গীৰ যি গণেশ মন্দিৰ আছে নাৰেঙ্গী গণেশ মন্দিৰত ভক্তমান ৰাইজৰ ভিৰ দেখা গৈছে সামন্তলকৈ নাৰেঙ্গী গণেশ মন্দিৰ সামন্তলকৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ যিসমূহ মঠ মন্দিৰ আছে মঠ মন্দিৰসমূহতো এনেদৰে ভক্তমান ৰাইজৰ ভিৰ দেখা গৈছে যিহেতুকে মই জনাইছোঁ যে আজি প্ৰথম জানুৱাৰী উপলক্ষে গোটেই বছৰটো সুকলমে পাৰ হোৱাৰ কাৰণে আশীষৰ কাৰণে এনেদৰে ভক্তমান ৰাইজে ভিৰ কৰিবলৈ দেখা গৈছে মই ভক্তমান ৰাইজৰ মনৰ ভাৱ জানিব বিচাৰিম পোনপ্ৰথমে আপোনাক নিউজ18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা নৱবৰ্ষৰ শুভকামনা জনালোঁ কি ক'ব আজি প্ৰথমটো দিন কি কামনা কৰিছোঁ ফাৰ্ষ্ট মই আপোনাকো আৰু নিউজ18 নতুন বছৰ শুভেচ্ছা জনালোঁ আজিৰ দিনটোত আহি ৰাতিপুৱাৰ পৰা মোৰ খুব ভাল লাগিছে এক হ'ল কি আজি 1 জানুৱাৰী নতুন বছৰৰ আৰম্ভণি আৰু মানুহৰ মাজত যিটো ভক্তিভাৱ আছে সেইটো সঁচাই বিৰাট ভাল লাগিছে নতুন বছৰ পৰিকল্পনাটো আশাবাদী বহুত বেছি যে মই আৰু যাতে বেছি গ্ৰ' কৰোঁ ফাইনেন্সিয়েলি এণ্ড মেণ্টেলি হওক গোটেইখিনি আৰু মোৰ গোটেইখিনি হওক যাতে আৰু লগতে ছ'চাইটিও যাতে গ্ৰ' কৰিব পাৰে এটা ভাল সুস্থিৰ বাতাৱৰণ হওক আৰু মানে এটা ভাল হেৰি এটা ভাল পজিটিভ হেৰিয়ে ফিল হৈছে আজি ৰাতিপুৱাৰ পৰা একজেক্টলি আৰু লাগিছে কি মৰ্ণিং যেতিয়া ফিল হৈছে সম্ভৱ বছৰটো এবাৰ ভালেই যাব পুৱাই বাবাৰ আশীৰ্বাদ ল'বলৈ আহিছে কি কামনা কৰিছে কৈছোঁ যে মোক আৰু অলপ সমৃদ্ধি আৰু সুখ শান্তি কিছুমান আৰু বেচিকেলি কি মই আচলতে বিচাৰোঁ কি যাতে মোক সুস্থ শৰীৰ এটা দিয়ক বেমাৰ আজাৰ নহওক ৰাইজৰ ভাল হওক আৰু গোটেইখিনি মানুহৰ যাতে হেৰি হওক সেইটো চবৰে উন্নতি কামনা কৰিছোঁ আৰু লগতে নিজৰো হেৰি হওক নিশ্চয়কৈ এনেদৰে দেখা গৈছে ভক্তমান ৰাইজৰ ভিৰ আৰু নিজৰ লগতে দেশবাসীৰ ৰাজ্যবাসীৰ মংগল কামনা কৰি এনেদৰে মন্দিৰৰ যি বাবাৰ আশীৰ্বাদ ল'বলৈ এনেদৰে মই এই দৃশ্য দেখুৱাইছোঁ নাৰেঙ্গীৰ যি গণেশ মন্দিৰৰ পুৱাৰ ভাগৰ পৰাই গণেশ মন্দিৰৰ প্ৰাংগণেৰে ভক্তমান ৰাইজে ভিৰ কৰিছে সামান্যকৈ মই অন্য ভক্ত আছে মই তেওঁলোকৰ পৰাও কিছু কথা জানিব বিচাৰিম বাইদেউ ক'ৰ পৰা আহিছে আপুনি নতুন বছৰ প্ৰথমতে অসমবাসী ৰাইজক সকলোকে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ এতিয়া মন্দিৰত আহিছোঁ যাতে সকলোৰে মংগল হয় সেয়ে আৰু ঘৰখনৰ নতুন বছৰত পৰিকল্পনা তেনেকুৱা বৰ্তমান কৰা নাই কৰিম লাহেকৈ হয় নিশ্চয়কৈ এনেদৰে ভক্তমান ৰাইজৰ যি ভিৰ এই ভিৰ দেখা গৈছে মন্দিৰৰ ভিতৰত যিহেতুকে বছৰটোৰ প্ৰথমটো দিনৰ পিছতেই যেন গোটেই বছৰটো যেন সুকলমে পাৰ হয় ভালদৰে পাৰ হয় তাৰ কাৰণে কামনা কৰিছে বাইদেউ ক'ৰ পৰা আহিছে আপুনি আমি বন্দাম গাঁৱৰ পৰা আহিছোঁ কি পৰিকল্পনা কেনেকুৱা নতুন বছৰ নতুন বছৰ পৰিকল্পনা সকলোৰে ভাল হওক দেশৰ শান্তি শৃংখলা আমাৰ পৰা যাতে আমি বছৰটো ভালে কুশলে পাৰ কৰিব পাৰোঁ আৰু পৰিয়াল হ'ব সকলো ওচৰ চুবুৰীয়া সকলোৰে ভাল হওক আৰু সেয়ে কামনা কৰিছোঁ আৰু হয় নিশ্চয়কৈ আৰু এনেদৰে নতুন বছৰটো যেন ভালে কুশলে পাৰ হওক তাৰ বাবে সকলো আশীষ বিচাৰি এনেদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ মন্দিৰসমূহৰ সমান্তৰালকৈ বিভিন্ন স্থানত ৰাইজে ভিৰ কৰা পৰিলক্ষিত হৈছে